কমলা সকলোৰে প্ৰিয়। বিশেষকৈ শীতকালত ৰ'দত বহি সকলোৱে কমলাৰ সোৱাদ লৈ ভাল পায়। কমলা খোৱাৰ পিছত আমি প্ৰায়ে বাকলিবোৰ পেলাই দিওঁ, কিন্তু আমি সকলোৱে পেলাই দিয়া কমলাৰ বাকলিৰ গুণাগুণ জানি আপুনি আচৰিত হোৱাটো নিশ্চিত। হয়, কমলাৰ বাকলিত থকা ভিটামিন চিয়ে ছালৰ প্ৰাকৃতিক আৰ্দ্ৰতা প্ৰাপ্ত কৰাত, উজ্জ্বল হোৱাত তথা ছাল সম্পৰ্কীয় সকলো সমস্যাৰ পৰা পৰিত্ৰাণ পোৱাত সহায় কৰে। আজি এই বিষয়ে জানো আহক। কমলাৰ বাকলিৰ লাভালাভ। কমলা আৰু ইয়াৰ বাকলি ভিটামিন চি সমৃদ্ধ। ছালৰ দাগ পাতল কৰা, ৰঞ্জকতা হ্ৰাস কৰা আৰু ছালত প্ৰাকৃতিক উজ্জ্বলতা প্ৰদান কৰাত এবিধ ফল অতি উপকাৰী। তদুপৰি কমলাৰ বাকলিত এণ্টিঅক্সিডেণ্ট গুণ থাকে, যিয়ে ছালৰ কোষ হ্ৰাস কৰা, হালমনীয়া সমস্যাৰ পৰা সকাহ দিয়াত সহায় কৰে। কমলা বাকলিৰে তৈয়াৰ কৰা ফেচ পেকৰ নিয়মীয়া ব্যৱহাৰে ছালখন স্বাস্থ্যৱান আৰু উজ্জ্বল কৰি ৰাখে। কমলাৰ বাকলিৰে আপুনি ফেচ পেক তৈয়াৰ কৰি ছালৰ যত্ন ল'ব পাৰে। ইয়াৰ বাবে প্ৰয়োজনীয় উপাদানসমূহ হৈছে: কমলা এটা, চাউলৰ আটা 1 চামুচ, মৌ 1 চামুচ, কেঁচা গাখীৰ প্ৰয়োজন অনুসৰি, ভিটামিন ই তেল কেইটোপালমান। কেনেদৰে তৈয়াৰ কৰিব এই ফেচ পেক? প্ৰথমে কমলাৰ এটা বাকলি গুচাই পৰিষ্কাৰ পানীৰে ধুব। এই বাকলিখিনি আধা কাপ কেঁচা গাখীৰৰ সৈতে মিক্সাৰত দি এটা মিহি পেষ্ট প্ৰস্তুত কৰিব। এই পেষ্টটোত 1 চাহ চামুচ চাউলৰ আটা আৰু 1 চাহ চামুচ মৌ, কেইটোপালমান ভিটামিন ইৰ তেল ভালদৰে মিহলি কৰি মুখ আৰু ডিঙিত সমানভাৱে প্ৰয়োগ কৰিব। ইয়াক 10-15 মিনিটৰ বাবে মুখত লগাই পাছত কুহুমীয়া পানীৰে মুখ ধুই পেলাব। কমলাৰ বাকলিৰে তৈয়াৰ কৰা ফেচ পেকৰ লাভালাভ: দূৰ হয় দাগ। কমলাত থকা ভিটামিন চিয়ে মুখমণ্ডলৰ দাগ পাতল কৰাত সহায় কৰে। ইয়াৰ নিয়মীয়া ব্যৱহাৰে ছালৰ ফ্ৰেকল হ্ৰাস কৰে। কোষ হ্ৰাস: ইয়াত থকা এণ্টিঅক্সিডেণ্ট গুণাগুণে ছালখন সৰু কৰি ৰাখে। ই ছালৰ কোষক ক্ষতিৰ পৰা সুৰক্ষিত কৰাত সহায় কৰে আৰু সূক্ষ্ম ৰেখা, কোষ খোৱা আদি বাৰ্ধক্যৰ লক্ষণ হ্ৰাস কৰে। ই ছালৰ স্থিতিস্থাপকতা বজাই ৰাখে, যিয়ে ছাল টান আৰু মসৃণ ৰাখে। হালমইনা উপশম কৰা: কমলাৰ বাকলিৰ বেক্টেৰিয়া ৰোধী গুণাগুণ থাকে, যিয়ে হালমইনা আঁতৰ কৰাত সহায় কৰে। ই ছালৰ ছিদ্ৰবোৰ পৰিষ্কাৰ কৰে আৰু অতিৰিক্ত তেল নিয়ন্ত্ৰণ কৰে, যাতে হালমইনাৰ সমস্যা পুনৰাবৃত্তি নহয়। ই ছালৰ ৰঙা পৰা আৰু ফুলাও হ্ৰাস কৰে। ছালৰ আৰ্দ্ৰতা: এই ফেচ পেকে শীতকালতো ছালক আৰ্দ্ৰতা প্ৰদান কৰে আৰু ছাল কোমল ৰাখে। ই শুষ্কতা আঁতৰ কৰে আৰু ছালখন হাইড্ৰেটেড ৰাখে। ইয়াৰ নিয়মীয়া ব্যৱহাৰে ছালত প্ৰাকৃতিক আৰ্দ্ৰতা বজাই ৰাখে। প্ৰাকৃতিক উজ্জ্বলতা: নিয়মীয়া ব্যৱহাৰে ছালত এক প্ৰাকৃতিক উজ্জ্বলতা আনি দিয়ে। ই ছালক ভিতৰৰ পৰা পুষ্টি প্ৰদান কৰে আৰু ইয়াক স্বাস্থ্যকৰ কৰি তোলে। ই নিস্তেজ ছাল পুনৰুজ্জীৱিত কৰে, যি ছালখন সতেজতা আৰু উজ্জ্বলতাৰে ভৰাই তোলে। সপ্তাহত এবাৰ-দুবাৰ কমলা বাকলিৰে তৈয়াৰ কৰা এই ফেচ পেকটো প্ৰয়োগ কৰক। এনেকুৱা ধৰণৰ আৰু ভিডিঅ' আমি আপোনালোকৰ ওচৰলৈ আনি থাকিম। আমাৰ লগত জড়িত হৈ থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।